ৰাষ্ট্ৰীয় উদ্যানৰ অগৰতলী বনাঞ্চলিক বিষয়াৰ কাৰ্যালয়ত নিশা সৃষ্টি হল উত্তপ্ত পৰিস্থিতি। বনাঞ্চলৰ দাঁতি কাষৰীয়া কান্ধুলিমাৰীত হাতীৰ আক্ৰমণত নিহত হৈছিল এজন ব্যক্তিৰ। বন বিভাগৰ লোকৰ সৈতে হাতী খেদিবলৈ যাওঁতে হাতীৰ আক্ৰমণত মৃত্যু ঘটিছিল অঞ্চলটোৰ গাঁওৰক্ষী বাহিনীৰ সম্পাদক বগাই কুৰাঙৰ। ঘটনাৰ সময়ত বন বিভাগৰ লোক পলাই যোৱাৰ অভিযোগ তুলি ৰাইজে সৃষ্টি কৰে উত্তপ্ত পৰিস্থিতি। ঘটনাস্থলীত বোকাখাত আৰক্ষীয়ে হাতীৰ আক্ৰমণত নিহত লোকজনৰ মৃতদেহ উদ্ধাৰ কৰাৰ পিছতেই মৃতকৰ পৰিয়ালবৰ্গ আৰু স্থানীয় ৰাইজে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অগৰতলী বনাঞ্চলিক বিষয়াৰ কাৰ্যালয় ঘেৰাও কৰি পৰিস্থিতি উত্তপ্ত কৰি তোলে। ৰাইজৰ ৰণচণ্ডী ৰূপ দেখি বনাঞ্চলিক বিষয়াৰ কাৰ্যালয়ৰ সকলো লোক পলায়ন কৰে। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে বোকাখাত আৰক্ষী উপস্থিত হোৱাৰ পিছতে আৰক্ষী আৰু স্থানীয় ৰাইজৰ মাজত এক হুলস্থূলীয়া পৰিস্থিতি উদ্ভৱ হয়। বহু সময়ৰ পিছতহে আৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হয়। বোকাখাতৰ পৰা ধ্ৰুৱজ্যোতি ৰাজখোৱাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ৰাষ্ট্ৰীয় উদ্যানৰ অগৰতলী বনাঞ্চলিক বিষয়াৰ কাৰ্যালয়ত নিশা সৃষ্টি হল উত্তপ্ত পৰিস্থিতি। বনাঞ্চলৰ দাঁতি কাষৰীয়া কান্ধুলিমাৰীত হাতীৰ আক্ৰমণত নিহত হৈছিল এজন ব্যক্তিৰ। বন বিভাগৰ লোকৰ সৈতে হাতী খেদিবলৈ যাওঁতে হাতীৰ আক্ৰমণত মৃত্যু ঘটিছিল অঞ্চলটোৰ গাঁওৰক্ষী বাহিনীৰ সম্পাদক বগাই কুৰাঙৰ। ঘটনাৰ সময়ত বন বিভাগৰ লোক পলাই যোৱাৰ অভিযোগ তুলি ৰাইজে সৃষ্টি কৰে উত্তপ্ত পৰিস্থিতি। ঘটনাস্থলীত বোকাখাত আৰক্ষীয়ে হাতীৰ আক্ৰমণত নিহত লোকজনৰ মৃতদেহ উদ্ধাৰ কৰাৰ পিছতেই মৃতকৰ পৰিয়ালবৰ্গ আৰু স্থানীয় ৰাইজে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অগৰতলী বনাঞ্চলিক বিষয়াৰ কাৰ্যালয় ঘেৰাও কৰি পৰিস্থিতি উত্তপ্ত কৰি তোলে। ৰাইজৰ ৰণচণ্ডী ৰূপ দেখি বনাঞ্চলিক বিষয়াৰ কাৰ্যালয়ৰ সকলো লোক পলায়ন কৰে। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে বোকাখাত আৰক্ষী উপস্থিত হোৱাৰ পিছতে আৰক্ষী আৰু স্থানীয় ৰাইজৰ মাজত এক হুলস্থূলীয়া পৰিস্থিতি উদ্ভৱ হয়। বহু সময়ৰ পিছতহে আৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হয়। বোকাখাতৰ পৰা ধ্ৰুৱজ্যোতি ৰাজখোৱাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।